আৰে ৰিয়ান ভাই কি হল তুমি ত্যাগি হলেও জেঠাই ইমান গৌৰাই পাহৰি গৈছা অভি তোমাৰ ইয়াত আৰু কিমান দিন হব থকা মই কব বিচাৰিছো ইয়াত তুমি আৰু কিমান দিন থাকিম বুলি ভাবিছা এনেকৈ কিয় কৈছা আৰে মোৰ ককায়ে মোক এনেকৈ কৈছে কি হৈছে তোমাৰ মই ইয়াত থাকিলেও তোমাৰ কি প্ৰব্লেম হৈছে

কুঁহিয়ে কৈছে আৰু কুঁহিয়ে হোৱাৰ দিনা কুঁহিক পাৰ্কলৈ নি তেনেকুৱাবোৰ প্ৰস্তাৱ নিদিয়া মই একোৱে বুজি পোৱা নাই তুমি কি কৈছা কুঁহিয়ে তোমাক কি কৈছা মই নাজানো কিন্তু মই কি প্ৰস্তাৱ দিলো কুঁহি ফাঁকি মোক নিদিবা কুঁহিয়ে মিছা কথা কেতিয়াও নকয় মিছা কৈছা তুমি

ইচাৰ লগতে কুঁহি কুঁহিৰ লগত মই গোটেই জীৱনটো নতুনকৈ সজোৱাৰ চিন্তা কৰিছো কুঁহিক মই পত্নীৰ মৰ্যাদা দি আমাৰ সংসাৰখন সুখৰ কৰাৰ চিন্তা কৰিছো আৰু ইয়াৰ কৰাৰ আগতে আমাৰ ঘৰৰ আৰু কুঁহি আৰু মোৰ সংসাৰৰ শত্ৰুবোৰক মই ঘৰৰ পৰা আঁতৰাব বিচাৰিছো শত্ৰু মই এতিয়া তোমাৰ বাবে তোমাৰ শত্ৰু হৈ গলো প্ৰমাণ কি আছে কুঁহিৰ ওচৰত কি প্ৰমাণ আছে যে কুঁহিৰ ওচৰত একো প্ৰমাণ নাই সঁচা কিন্তু কুঁহি মোৰ বহু বিশ্বাসী তাই মোৰ মাৰ বাবে তাইৰ জীৱন ত্যাগ দি দিব পাৰিছে তাইক অবিশ্বাস কৰাৰ কোনো কথা নাই তাৰে তাইৰ জীৱন ত্যাগ দিয়া নাই জীৱন ত্যাগ দিয়াৰ অভিনয়হে কৰিছিল অভিনয় কৰে বা যিয়ে নকৰক

হয় তাই গাঁৱৰ ছোৱালী তেনে সহজ সৰল ছোৱালী দৰিদ্ৰ ঘৰৰ ছোৱালী কিন্তু তাইৰখন তোমাৰ দৰে লেতেৰা নহয় তাই পবিত্ৰতাৰ আগতেও আছিল এতিয়াও আছে আৰু হয়তো তাই মৃত্যুৰ আঠ দিনলৈকে পবিত্ৰ হৈয়ে থাকিব ঠিক আছে মই এইখন ঘৰৰ পৰা যামগৈ কিন্তু যোৱাৰ আগত মোক প্ৰমাণ লাগিব যে তুমি সত্য নে মই সত্য প্ৰমাণ মোৰ ওচৰত আছে ৰিধিৰ ৰিধি তুমি

ব্ৰ টেনচন নলবা আমি মমক সকলোবোৰ সঁচা কথা কৈ দিম তাৰ পিছত মমে নিজেই ডিচিজন লব সিহঁতৰ মনবোৰ ইমান বেয়া আমাৰ ঘৰখনৰ প্ৰতি তাহাঁতৰ মনত মাথোৱে টকা পইচা সা সম্পত্তিৰ লক্ষিনেহে আছিল টেনচন নলবা সকলো ঠিক হৈ যাব সেনেকৈ মাহী আৰু অভি ঘৰৰ পৰা খেদি দিয়াটো ভাল নহব সেইটো হৈছে যে অভিয়ে যি কৰিছে তাৰ বাবে সি এইখন ঘৰত থকাৰ বাবে উপযোগী নহয়

মোৰ ভাগৰখিনিৰো পইচাৰে দি দিছিলোঁ মই ভণ্টিক কিন্তু আজি তাই মোক বুজি নাপালে একো নাই সেই ঘৰখনৰ সুখৰ কথা চিন্তা কৰাৰ দায়িত্ব এই ঘৰখনে কোম্পেনীটো ৰখাৰ দায়িত্ব আমাৰ গতিকে তোমালোকে চিন্তা নকৰিবা তোমালোক মাথো তোমালোকৰ সংসাৰত মগ্ন হোৱা নতুনকৈ ক'ৰবাত ফুৰিবলৈ যোৱাৰ কথা অ তোমালোকৰ পুনৰ বিবাহৰ কথা ভাবিছোঁ শুদ্ধ মনেৰে এইবাৰ আকৌ বিয়া হ'ব লাগিব তোমালোকে আৰু সেইদিনাই আমাৰ ঘৰৰ ৰিচেপশ্যন পাৰ্টি হ'ব

বোৱাৰীৰ জীৱ সুখি দিয়াৰ দায়িত্ব মোৰেই নহয় জান গতিকে এই ঘৰুৱা কথাবোৰত কাণ নিদি তোমালোক অলপ সময়ৰ বাবে নিজৰ লগত ভগ্ন কৰাচোন যোৱা কুঁহিক অলপ সময়ৰ বাবে উলিয়াই নিয়া কলৈ মা মই কলৈ যাম

মই দায়ী মই দুখী কাৰণ অপহৰণ হোৱাৰ বাবে এইখিনি আৰু মোৰ নিজৰ অনন্যা মা দেউতা নোহোৱা হৈ গল আৰু সৰুৰ পৰা তই আৰু মই একেলগে ডাঙৰ হলো কোনোদিন মই তোক একো টানকৈ এষাৰ কথা কোৱা নাছিলো মা দেউতাৰ অবিহনে তোৰ ওচৰতে মই গোটেইখিনি পাইছিলো